তুমি এই মূর্ছিত আর বৃত্তির প্রবর্তক, তুমি এই নিরাকার ভিক্ষুণীশ্বর, তুমি হল সমস্ত জগতের নাথ আর মই হল নাথবন্ত অর্থাৎ গড়াকী বিহীন। হে জগতের ঈশ্বর, তোমার শরণর, তোমার রাতুল দুখনি শরণর পবিত্র ছায়াত তুমি মোক ঠাই দিয়াছ। যদি তোমার দুখনি শরণর ছায়াত যদি মই ঠাই পাও, হে জগতের ঈশ্বর, তুমি রচনা করা মায়াবিলাক মূরপরা আতর হয়ে গুছি যাব। হে ভগবান, ভগবানে ঐশ্বর্য আর বিভূতি, বান মানে গড়াকী, ভগবন্ত মানে হল সমস্ত মায়া আদি করে জড় আদি করে সমস্ত ঐশ্বর্যবিলাক অধিকারী। হে ভগবন্ত, তোমার মায়ার সীমা নাই, তোমার কৃপার সীমা নাই, তোমার করুণার সীমা। তুমি মূল মনের পবিত্রতা চিত্তরূপে তুমি বাস করি, তোমার চরণর যাতে মই ঠাই বিচার, এয়াই মূল বৃত্তি হোক, এয়াই মূল ব্যবসায় হোক, এয়াই মূল চিন্তন হোক, মূল চিত্ত বৃত্তি স্বরূপ মনের পবিত্রতা তুমি নিরাকার নারায়ণ রূপে সতি মোক প্রবর্তন করাই দিয়া তোমার পরম পবিত্র চরণ কমল শক্তি। তুমি স্বরূপ ঈশ্বরে যদি জগতের নাথজনে মূর হৃদয়ত যদি তোমার প্রতি ভক্তির বীজ যদি রচনা করে দিয়া, তোমার চরণের সত্য ছায়াত যদি তুমি মোক ঠাই দিয়া, হি জগতের ঈশ্বর, ইয়াই হব আপনি মূর প্রতি করা পরম পবিত্র দয়া। তুমি দিও মোকা
মাধৱ মহাপুৰুষে হিহিকেশক অন্তগামী ঈশ্বৰক জগতৰ ঈশ্বৰ কৃষ্ণক তেওঁক কৃপা কৰিবৰ কাৰণে প্ৰাৰ্থনা কৰিছে। হে জগতৰ ঈশ্বৰ, তুমি সমস্ত জগতৰ গৰাকী আৰু মই হলো তোমাৰে ৰচনা কৰা ইতি যেন তিন্নস্বৰূপ বৃক্ষৰ পাত। এই তিন্নৰূপী বৃক্ষৰ পাতটোৱেও ইমান সূক্ষ্ম আৰু সৰু হৈও হে জগতৰ ঈশ্বৰ তুমি অন্তৰ্যামী। হে জগতৰ ঈশ্বৰ, তুমি হিহিকে সমস্তজনৰ হৃদয়ৰ তুমি দেৱতা, সেইবাবে মই অন্তগামী ঈশ্বৰ বুলি মই তোমাক মোৰ দাঁতেৰে সৈতে এডাল তিন্ন কামুৰি ধৰাৰ দৰে মই তেনেই সাধাৰণ যেন এটি অবোধ মই যেন কামুৰি পোৱালি। তুমি হলা জগতৰ গাভীৰূপী ধেনু, হে জগতৰ গোম আকাশৰূপ গোবিন্দ। মই তোমাক প্ৰণাম কৰিছো, মই তোমাক সেৱা কৰিছো, মই তোমাৰ অন্তগামী ঈশ্বৰ বুলি জানিয়েই মই তোমাৰ চৰণত প্ৰাৰ্থনা কৰিছো যে তুমি মোক এনে হৃদয়ত উপদেশ দি দিয়া যে মই যাতে সদায় তোমাৰ চৰণৰ ভৃত্য হৈ থাকিব পাৰো। তুমি তুমি ভক্ত কল্পতৰু, অৰ্থাৎ ভকতৰ কাৰণে তুমি কল্পবৃক্ষ সদৃশ, তোমাৰ সমান পবিত্ৰ, তোমাৰ দৰ সমান ৰসময় আৰু কোনো নাই। তুমি এই সমস্ত জগতৰে বাহিৰ আৰু ভিতৰত বাস কৰি ৰখা গুৰুৰূপে, গু মানে হল অন্ধকাৰ, ৰু মানে হল পোহৰ। এই জগতখনক উদ্ভাসিত কৰা জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ পোহৰ যিদৰে তুমি, এই জগতখনক সুন্দৰ কৰা মায়াৰূপী ৰচনাৰে তুমিয়েই হলা সৃষ্টিকৰ্তাস্বৰূপ গুৰু। তুমি বাহিৰত প্ৰকৃতিৰূপেৰে তুমিয়েই গুৰু হিচাপে দৰ্শন দিছা আৰু সমস্ত প্ৰকৃতিত তুমি আত্মাৰূপেৰে বাস কৰা, তুমি অন্তগামী ঈশ্বৰৰূপী গুৰু হিচাপেও সমস্তকে ধাৰণ কৰিছা। মই অনুভৱ কৰিব পাৰিছো মোৰ বাবে তোমাৰ বাহিৰে এই জগতত একোৱেই নাই। বাহিৰতো তুমি, ভিতৰতো তুমি, হে জগতৰ ঈশ্বৰ। বাহিৰত তুমি প্ৰকৃতিৰূপেৰে, ভিতৰত তুমি আত্মাৰূপেৰে, বাহিৰে ভিতৰে তোমাৰ পৰম পবিত্ৰ পৰমাত্মাৰ পৰম ৰূপেৰে সৈতে তুমি তোমাক বিকট কৰিছা, হে মোৰ গুৰুস্বৰূপ গোবিন্দ। তুমি মোক এনে কৃপা কৰা যে মই তোমাৰ চৰণত ঠাই পাওঁ। তোমাৰ চৰণত ঠাই পালেই মই যেন মোৰ জীৱনৰ সদগতিক সাক্ষাৎ কৰিব পাৰিম, হে জগতৰ ঈশ্বৰ। তোমাৰ দুখনি চৰণত বাস কৰা যি সেৱাস্বৰূপ ৰস, সেই সেৱাস্বৰূপ ৰসৰ নিৰ্মল ভক্তিক তুমি মোক দান কৰা। মাধৱ মহাপুৰুষে জগতৰ ঈশ্বৰক এনেদৰে কাতৰ ভাৱেৰে, এনেদৰে কৰুণ ভাৱেৰে নিৰ্মল প্ৰাৰ্থনা কৰিছে। জগতৰ ঈশ্বৰজনেই বাহিৰ আৰু ভিতৰ সমস্ততেই গুৰুৰূপেৰে সৈতে বিকট হৈ আছে। তিনিজন দেৱক তেওঁই ৰচনা কৰিছে, চৌব্বিশ তত্ত্বত তেওঁই প্ৰৱেশ হৈ চৌব্বিশ তত্ত্বৰ তেওঁই নিৰ্মাতা হৈছে।
প্রকৃতি রূপেৰে তেওঁ এই সমস্ত জগতত যেন বাস কৰি এই প্রকৃতির চৈতন্য সনাতন শক্তি হিসাবে তেওঁ এই সমস্তরে আত্মা হিসাবে প্রবেশ হৈ আছে। সেইবাবে মাধৱ মহাপুৰুষে আমাক যেন জনাব জানিবলৈ দিছে জগতৰ ঈশ্বৰজন বাহির আৰু ভিতৰ সমস্তৰে গুৰু, সমস্তৰে তেওঁ নিৰন্তৰ। তেওঁ উদ্দীপক জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ পোহৰৰে সৈতে গোটেই জগতকে তেওঁ প্ৰকাশিত কৰি ৰাখিছে। তুমি হৰি কি ঈশ্বৰজনক প্ৰাৰ্থনা কৰিছে মহাপুৰুষ মাধৱদেৱে যে হে কৃপাময় হৰি, বাহিৰত তুমি গুৰুৰূপেৰে বাস কৰি তুমি মোক অনুগ্ৰহ কৰি আছা, কেনেদৰে মোৰ পঞ্চভৌতিক দেহত তোমাৰ এই পঞ্চতত্ব তুমি প্ৰৱেশ কৰাই ৰাখিছা। এই পঞ্চভূতত তুমি এই সমস্তৰে গুৰুৰূপেৰে তুমি প্ৰতিষ্ঠিত হৈ আছা আৰু এই সমস্ত পঞ্চভূতৰ প্ৰকৃতিত অন্তৰ্গামী আত্মাৰূপেৰে তুমি এই সমস্তকে চৈতন্য কৰি ৰাখিছা। হে জগতৰ ঈশ্বৰ, তুমিয়েই হলা পৰম সত্য, তুমিয়েই হলা সনাতন, তুমিয়েই হলা জগতৰ সত্যস্বৰূপ একমাত্ৰ ঈশ্বৰ। যিহেতু তোমাৰ সত্যত মোক সাক্ষাৎ কৰোৱা, তোমাৰ পৰম পবিত্ৰ সত্যস্বৰূপ সত্য তুমি মোক বিকট কৰোৱা, হে জগতৰ ঈশ্বৰ, আপোনাৰ পৰম পবিত্ৰ নামত মোৰ যাতে সদায় ভক্তি হয়, মোৰ যাতে আচল নিৰ্মল প্ৰেম আপোনাৰ নিগুণ নামগুণ ভক্তিতেই হয়, সেই কৃপা আপুনি মোক কৃপা কৰি দিয়ক প্ৰভু। আপোনাৰ পৰম পবিত্ৰ নামত যাতে মোৰ সদায় ৰমণ হৈ থকাৰ আপোনাৰ মোৰ প্ৰতি কৃপা হয়। এই পৰম পবিত্ৰ প্ৰাৰ্থনা মহাপুৰুষ মাধৱদেৱে জগতৰ ঈশ্বৰক কৰি পেলাই আমাক যেন বুজাব খুজিছে, আমাৰ হৃদয়ত বাস কৰি থকা আত্মাৰূপী অন্তৰ্যামী গুৰু হিচাপে জগতৰ ঈশ্বৰ, পঞ্চভৌতিক দেহ তত্ত্ব জগতৰ ঈশ্বৰেই প্ৰৱেশ কৰি এই সমস্তখিনিকে তেওঁ ধাৰণ কৰি ৰাখিছে। বাহিৰত দেখা পোৱা প্ৰকৃতিৰ ৰূপ আৰু এই প্ৰকৃতিৰ মাজত প্ৰৱেশ কৰি আত্মাৰূপেৰে সৈতে বিৰাজমান হৈ থকা জগতৰ ঈশ্বৰজন, তেওঁৰ বাবে নাই কোনো বাহিৰ, তেওঁৰ বাবে নাই কোনো ভিতৰ। সমস্ত জগতৰ সমস্ত বস্তুকেই তেওঁ পৰম কৃপাৰ দৃষ্টিৰে সৈতে আৱৰি ৰাখিছে। সেইবাবে মাধৱ মহাপুৰুষে প্ৰাৰ্থনা কৰি জগতৰ ঈশ্বৰজনক আমাৰ সন্মুখত তেওঁ স্বৰূপক আমাক যেন বিকৃত কৰি দেখাইছে, হে হৰি কৃপাময়, তুমি বাহিৰতো গুৰু আৰু তুমি ভিতৰতো আত্মাৰূপী অন্তৰ্যামী গুৰু। তোমাৰ পৰম পবিত্ৰ এই গুৰুৰূপী গোবিন্দৰ সত্তাক তুমি মোক সাক্ষাৎ কৰি দিয়া, তোমাৰ সত্তাক সাক্ষাৎ কৰাৰ ব্যৱস্থা হ'ল তোমাৰ পৰম পবিত্ৰ নাম গুণ। হে জগতৰ ঈশ্বৰ, তোমাৰ পৰম পবিত্ৰ নামত মোৰ যাতে সদায় ভক্তি হয়, তোমাৰ পৰম পবিত্ৰ নামত মোৰ যাতে সদায় ভক্তি হয়, তোমাৰ পৰম পবিত্ৰ নামেই মোৰ যাতে সমস্ত গতি হয়। জগতৰ ঈশ্বৰৰ নাম বস্তু, জগতৰ ঈশ্বৰ কৃষ্ণৰ গুৰু বস্তু, জগতৰ ঈশ্বৰ কৃষ্ণৰ গোবিন্দস্বৰূপ ৰূপক আমি তেওঁৰ পৰম পবিত্ৰ নামৰ যোগেদি সাক্ষাৎ কৰিব পাৰোঁ। জগতৰ ঈশ্বৰ কৃষ্ণই হ'ল সকলোৰে সত্য, যিহেতু ঈশ্বৰ সত্য, সত্য ঈশ্বৰ। জগতৰ ঈশ্বৰৰ এই সত্য সনাতন ৰূপেৰে সমস্ত জগতৰে তেওঁ গুৰুৰূপেৰে সৈতে সমস্তকে কৃপা কৰি তেওঁ জ্ঞান দিছে, ভক্তি দিছে। জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ সত্তাক আমি দেহ মন হৃদয়েৰে অনুভৱ কৰিবৰ কাৰণে মাধৱ মহাপুৰুষে আমাক কৈছে যে তেওঁ অন্তৰ্যামী হিচাপেও গুৰু আৰু বাহিৰত প্ৰকৃতি হিচাপে আমাক পালন কৰি থকা হিচাপেও তেওঁ আমাৰ গুৰু।
চন্দ্ৰ সূৰ্য এই পৃথিৱী এই বিনন্দী আদি প্ৰকৃতিৰ ৰূপ এই সমস্তখিনি জগতৰ ওচৰত কৃষ্ণৰ বাহ্যিক ৰূপী মায়াৰূপী তেওঁ যেন এক গুৰু ৰূপ যিদৰে গুৰুৱে আমাৰ অজ্ঞান আৰু অবিদ্যা দূৰ কৰি আমাৰ জীৱনৰ মুখ্য ধামস্বৰূপ দিব্য জ্ঞান ভক্তি আৰু বৈৰাগ্য দান কৰে ঠিক সেইদৰে এই প্ৰকৃতিখনেও আমাৰ পঞ্চভৌতিক দেহক বাচি থাকিবৰ কাৰণে অন্ন বস্ত্ৰ বাসস্থান আৰু অন্যান্য উপকৰণবিলাক আমাৰ কাৰণে আগবঢ়াইছে জগতৰ ঈশ্বৰৰ এই পৰম পবিত্ৰ কৃপাৰ প্ৰতি মাধৱ মহাপুৰুষ ইমান সচেতন যে জগতৰ ঈশ্বৰ কৃষ্ণৰ এই পৰম পবিত্ৰ দয়াৰ প্ৰতি মহাপুৰুষ মাধৱদেৱ ইমান তেওঁৰ প্ৰতি বিগলিত ভক্তিৰ ভাৱত গদগদ হৈছে যে আমাক যেন তেওঁ সোঁৱৰ আহি দিছে আত্মাৰূপেৰে আমাৰ হৃদয়ত তেওঁ অন্তৰ্যামী কৰো এই আত্মাক ধাৰণ কৰা পঞ্চভৌতিক যি দেহ এই দেহক বৰ্তাই ৰাখিবৰ কাৰণে জগতৰ যিমান উপকৰণ আছে এই উপকৰণবিলাক তেওঁ গুৰু হৈ আমাৰ প্ৰতি দান কৰি আছে বাহিৰ আৰু ভিতৰ গুৰুৰ কোনো বাহিৰ ভিতৰ বুলি নাই সমস্তখিনিকে পোহৰাই তুলিব পৰা নিৰঞ্জন নিৰাকাৰ এই নাৰায়ণ স্বৰূপ ঈশ্বৰৰ চৰণত আমাৰ যাতে সদায় নাম ভক্তি অচল অটল হৈ থাকে মাধৱ মহাপুৰুষে এইদৰে কৰুণ প্ৰাৰ্থনা কৰি আমাৰ সমস্তজনৰ হৃদয়তে অন্তৰ্যামী ঈশ্বৰ স্বৰূপ গুৰুজনক দৰ্শন পোৱাৰ দিব্য ব্যৱস্থা কৰি মাধৱ মহাপুৰুষৰ নামঘোষাৰ এই অমৃতময় বাণীৰ যোগেদি আমি যাতে ঈশ্বৰৰ চৰণত ঠাই পাব পাৰোঁ আমি যাতে ঈশ্বৰৰ পৰম নিৰ্মল ভক্তিক যাতে আমি ধাৰণ কৰিব পাৰোঁ জগতৰ ঈশ্বৰ কৃষ্ণৰ গোবিন্দ স্বৰূপ গুৰুৰ চৰণত আমি যাতে ঠাই বিচাৰি তেওঁ পৰম পবিত্ৰ নাম গুণ শ্ৰৱণ কীৰ্তন কৰি আমাৰ ইহকাল পৰকাল যাতে সদগতি লাভ কৰিব পাৰে মাধৱ মহাপুৰুষে প্ৰাৰ্থনাৰ যোগেদি জগতৰ ঈশ্বৰৰ চৰণত এইদৰে কৰুণ প্ৰাৰ্থনা কৰি আমাকো যেন শিকাইছে আমাক যাতে বুজাইছে তোমাৰ জীৱন হওক জন্ম বা মৃত্যুলৈকে জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণত এক পৰম পবিত্ৰ দিব্য প্ৰাৰ্থনা জীৱনৰ প্ৰতিটো পল আৰু অনুপলক তুমি জগতৰ ঈশ্বৰ কৃষ্ণৰ তোমাৰ প্ৰতি এক পৰম কৃপা বুলি তুমি অনুভৱ কৰি জগতৰ ঈশ্বৰ কৃষ্ণক তুমি সদায় স্মৰণ কৰা জগতৰ ঈশ্বৰ কৃষ্ণক সমস্ত জগতৰ গুৰু বুলি বাহিৰ আৰু ভিতৰত তেওঁ বাস কৰি আছে বুলি সেই সত্য সনাতন ঈশ্বৰৰ স্বৰূপক তুমি হৃদয়ত সাক্ষাৎ কৰা জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰতি এই কৰুণ এই বিগলিত এই ইমান আনন্দময় প্ৰাৰ্থনা মাধৱ মহাপুৰুষে আমাৰ মাজত আগবঢ়াই আমাক যেন জগতৰ ঈশ্বৰ কৃষ্ণক হৃদয়ত গভীৰভাৱে অনুভৱ কৰাৰ এক আদৰ্শ দেখুৱাই থৈ গৈছে হে কৃপালু বৈষ্ণৱ সমস্ত মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ আমাৰ পাঠ আৰু পৰ্যালোচনা আমি ইমানতেই সামৰিছোঁ এই ঘোষাশাস্ত্ৰ অতি গভীৰ শাস্ত্ৰ এই ঘোষাশাস্ত্ৰ আমাৰ বাবে অতি দুৰ্বুদ্ধ আৰু আমাৰ বাবেও অতি নুবুজা সাঁথৰৰ দৰে মাধৱ মহাপুৰুষৰ এই জটিল শাস্ত্ৰভাগক আমি আপোনাসৱৰ আগত বিগত কৰোঁতে আমাৰ জ্ঞানে অজ্ঞানে অনেকখিনি ভুল ভ্ৰান্তি হ'ব পাৰে সমস্ত দায়ৰ কাৰণে আপোনালোক কৃপালু বৈষ্ণৱ সমস্তই আমাৰ ভুল কুটিবিলাকক মাৰ্জনাৰ দৃষ্টিৰে চাব বুলি আমি সমস্তৰে চৰণত সেৱা জনাই আমাৰ পাঠ আৰু পৰ্যালোচনা আজি নামঘোষাৰ ইমানতেই সেৱা কৰিছোঁ অ হাৰী।